ঘড়ি এটা লৈ আহিছো তোলে দেই ওই দুটা সোনা আমি এইফালে ছাগলী চাওক এয়া এয়া দেখিছানে বহুত ছাগলী আছে আৰু সেইজন সৰুজন হৈছে আমাৰ ভণ্টি দেউৱেক আৰু লাগি আছে কামত বৰাবৰ এ তোমাৰ ছোৱালী হয় নহয় তোমাৰ ছোৱালী হয় নহয় এয়া চাওক আৰু গাঁৱৰ গাইজ মানে এই পৰিৱেশ সঁচাই বহুত বেছি ভাল লাগে এইবিলাক নাৰিকল দেখিছানে নাৰিকল গছ আরে আমার ছটানো নাই গল ছটানন আই যাও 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 এই আমার ভন্ডি লওয়া হয় আজা এই আমার ভন্ডি হহুয়েক মাতি আছে কোন কোনকে কই দি আকো কোন ককাই হুদি আছে না মামা বলি কও ভাল না রে দা ও ইয়া কোন জানে হয় জানো এটা মামা এটা এইটো পানি উলাই আছে যে বোলা বোলা সেইফালে কি আছে এইটো কোনে ঘৰ বনাই আছে কোনখিনি এইখিনি অ' মাই গড এইয়া জাতিলাও এইবিলাক তামোল বুলি চাওক কি কি চাম কৈ দিয়া কোনখিনি ওচৰৰ পৰা দেখাব লাগিব কোনফালে ক'ত অ এইয়া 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 এই আনাৰস এই আনাৰস এইফালে আনাৰসৰ খেতি এইয়া চব আনাৰস লাগি আছে শুনা চাদান সেইজনী ভাগিন বিয়া হোৱা তুলনী বিয়া হোৱা ভাগিনজনী এইজনী তাই মানে নেমাতেই মানে বহুত বেয়া বেয়া আছে মই বিয়াৰ দিনাখনি আহিব নোৱাৰিলোঁ যে সেইকাৰণে শুনা চাদান অ চাদান চলো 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 কি অ অ তুমি দীঘল পেণ্ট পিন্ধি আছা নহয় আহা জোতা পিন্ধি আছা নাই তুমি চলো কি হল ঐ এইফালে আকৌ অকল টিভি চোৱা নহয় অকল টিভি চাই থকা নি দিনটো কাম হে সেইটো কি ফিচাৰী কোনটো অহ এইটো ফিচাৰী মাছ আছে নাই কিমান আছে হে চলো চলো এটা ঘৰ মাছ চলো এইজোপা আম গছ তহঁতি দুইটাই মোৰ পেণ্টটো ষ্টেচ কৰি দিলি কি ভালে আছে কি কি মাছ কি এইটো মাছ ধৰা ফিচাৰী জগিলা নি অঁ অমিতা গছ আছে হয়নে এইয়া অমিতা অমিতা গছ কি এইফালে জাহাজী কল জাহাজী কল জাহাজী কল কি কি গল ছাগলী গল অঁ এইটো ছাগলী গঁৰাল হয় নাই ছাগলী অঁ ছাগলীখিনি ক'ত আছে অঁ ছাগলীখিনি এতিয়া চব ফুৰিব গ'ল এইয়া কুকুৰা এইটো কুকুৰা ঘৰ হয় তামোল পুলি বহুত আছে এয়া এয়া কিহৰ খেতি লাই খেতি নি কি পালেং অ এয়া পালেঙৰ খেতি হয় নাই
হা কি খাইছা বগৰী হা বগৰী অ বগৰী গুৰি খাইছে এখিনি পালেং তাৰপিছত আৰু না কবি অ কি কি বাগান কেৰেলা বাগান অ এয়া কেৰেলা লাগি আছে এয়া হয়নে এয়া চব কেৰেলা হা কি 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 সেইখিনি ৰঙালাও কোনখিনি ৰঙালাও ৰঙালাও ডাঙৰ হোৱা নাই নি ফুলিছেহে ন কোনখিনি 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 এইজোপা বগৰী গছ অ এইটো কলি এটা পেলাইছে কি ক'ত গৰু পোৱালি জগিছে অ ইয়া কেৰেলা কি অ এইটো গৰু পোৱালি অ সেইটো কাৰ হা তোমাৰ হাতত অ গৰু পোৱালি আৰু এই ডাঙৰজনী কাৰ অ মাক পুতেক হা অ শিশু লগ অ এইটো ইয়াৰ নাম কি এইটো নাম এই ওচৰত থকাটোৰ নাম বগী আঁতৰত থকাটোৰ নাম ভণ্টা আৰু এইটোৰ নাম এইটোৰ নাম ভণ্টি আৰু পোৱালিটোৰ নাম কি দিছা পোৱালিটোৰ নাম চিম্পি তাৰপিছতে এই মাকৰ নাম বুই বাবা চলো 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 কি আনিছা মামা খোৱা পানী খোৱা মজা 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 তুমি খাবা নি অকণমান খাই লোৱা নহ'লে পানী তুমি খাবা নি মজা মজা ঘড়ী এটা লৈ আহিছো তোলে দেই এই মেকুৰী এটাও আছে মেকুৰীটোৰ নাম কি হেই তোমাৰ নামহে ভাত মই খাই নাযাওঁ মই যাওঁ এই নালাগে কান্দিবলে কাইলৈ কান্দিবা আজিকালি